Jorhat Bigyan aru Projukti Bidyar Protisthanot Oniyomere Nijukti Pradan Kora Tini Mohila Kormochari Chakorir Pora Nilombon Korile Karikori Sanchalokaloye 2017 Sonor May Mahot Bokropothore Nijukti Pradan Korisil Protisthan Kortipokkhoi Borkhasto Kora Kormochari Keijon Krome Anjana Dotto Bidyarthi Bora aru Nobonita Borthakur Karikori Shiksha Sanchalokaloye Jua 26 Jun Tarikhe Ekhon Potro Joriote Borkhasto Kore Tini Goragike Jorhat Bigyan Mahabidyaloy Poroborti Somoyot 2005 চনৰ 5 মে তাৰিখে সদৌখম ছাত্র সংস্থাৰ হৈতে প্ৰধানমন্ত্ৰী স্তৰত হোৱা বৈঠকৰ সিদ্ধান্ত অনুসৰি এই বিজ্ঞান মহাবিদ্যালয় বিজ্ঞান আৰু প্ৰযুক্তি বিদ্যা সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰতিষ্ঠানলৈ উন্নীত কৰাৰ সিদ্ধান্ত হয় কিন্তু চৰকাৰী সিদ্ধান্তৰ পিছতো আজি পৰ্যন্ত এই প্ৰতিষ্ঠানখন গুণগত মানে মাত্ৰা প্ৰদানত ব্যৰ্থ হোৱাৰ লগতে প্ৰতিষ্ঠানখন পাঠ্যক্ৰম অনুসৰি ছাত্ৰ-ছাত্ৰীৰ বাবে প্ৰয়োজন হোৱা যি আন্তঃগাঁথনি এই আন্তঃগাঁথনিৰ তীব্ৰ সংকটে দেখা দিছে বিগত সময়ত দেখা গৈছে যে প্ৰতিষ্ঠানখনত নিযুক্তিক লৈ কেলেংকাৰী বিভিন্ন হিতানৰ পৰা অহা পুঁজি ব্যৱহাৰৰ ক্ষেত্ৰত অনিয়ম এইবোৰেহে বাতৰি শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে বিগত সময়ত ছাত্ৰ সন্থা আৰু স্থানীয় ৰাইজে আমি জিলা উপায়ুক্ত মাননীয় মুখ্যমন্ত্ৰী মহোদয় শিক্ষামন্ত্ৰীক এই বিষয়ে অৱগত কৰিছিলোঁ আৰু আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ যোৱা 28 জুন 2017 তাৰিখে জিলা উপায়ুক্তৰ অধ্যক্ষতাত হোৱা আলোচনাত এটা সিদ্ধান্ত হৈছিল যে ইয়াত যি তিনিটা নিযুক্তি প্ৰদান কৰা হৈছিল এখন প্ৰতিষ্ঠানৰ অধ্যাপক ডক্টৰ চন্দ্ৰচতিয়া পৰিবাৰ অঞ্জনা দত্ত আৰু বহু বিতৰ্কিত ঠিকাদাৰ অমল বৰাৰ জিয়ৰী বিদ্যাৰ্থী বৰা আৰু নবনিতা বৰঠাকুৰ এই তিনিটা নিযুক্তি বাতিল কৰিবৰ কাৰণে জিলা উপায়ুক্ত নিৰ্দেশ প্ৰদান কৰাৰ পিছতো কিন্তু অধ্যক্ষ মহোদয়ে এই নিৰ্দেশক অমান্য কৰে আৰু প্ৰতিষ্ঠানখনৰ পৰা প্ৰয়োজন হোৱা তিনিখন বাছ এই বাছকেইখন কোনো টেণ্ডাৰিং প্ৰচেছ নকৰাকৈ এডভাৰ্টাইজ নকৰাকৈ দিয়াৰ সুযোগ লাভ কৰিছিল এজন বহু বিতৰ্কিত ঠিকাদাৰ অমল বৰা গতিকে এইবোৰ তদন্ত হ'ব লাগে ব্যৱস্থা গ্ৰহণ কৰিব লাগে শেহতীয়াকৈ কাৰিকৰী শিক্ষা সঞ্চালকালয়ে যি সিদ্ধান্ত লৈছে এই চাকৰিকেইটা বাতিল কৰি পেলানি আমি কাকজান আঞ্চলিক ছাত্ৰ সন্থাই সেই সিদ্ধান্তক আদৰণি জনাইছোঁ আৰু আচলতে এইখন চৰকাৰে কৈ থকা দুৰ্নীতি বিৰোধী শূন্য সহনীয়তাৰ কথা কৈ থাকে কিন্তু কাৰ্যক্ষেত্ৰত তেওঁলোকে কোনো ব্যৱস্থা লোৱা এতিয়ালৈকে পৰিলক্ষিত হোৱা নাই আনকি ৰাজহুৱা আপত্তি স্থানীয় বিধায়কগৰাকীক জনোৱাৰ পিছতো কিন্তু তেওঁ নীৰৱ দৰ্শকৰ ভূমিকাহে পালন কৰি আছে